निकालती हूँ ऐसे। মোৰ খাংটো ল'লে, তাৰপিছত সিহঁতে ছিঙিলে, ময়ো ছিঙিলোঁ, সিহঁতকো ভাল লাগিলে, মোকো ভাল লাগিলে, ফটো উঠিলে, চেল্ফি ল'লোঁ সিহঁতৰ লগত, খুব ভাল লাগিলে। আৰু সিহঁতে মোৰ খাংটো ল'লে, মোৰ খাংটো লৈ সিহঁতেও পাত ছিঙিলে, ময়ো পাত ছিঙিলোঁ, সিহঁতে ফটো ল'লে, ময়ো ফটো ল'লোঁ, বহুত ভাল লাগিলে। আগতে দেখিছেনে এনে ওচৰৰ পৰা? নাই দেখা, আজি প্ৰথম, আজি প্ৰথম দেখিছোঁ। ক'ৰ পাইছে গম পায়? নাই, জাৰ্মানীৰ পৰা। অঁ, জাৰ্মানীৰ পৰা আহিছে। ভাল লাগিছে আপোনাৰ? ভাল লাগিছে। প্ৰথম পাইছে? অঁ, প্ৰথম পাইছোঁ। একেলগে পাত তুলিলে? অঁ, একেলগে পাত তুলিলোঁ। আপুনি পাত তুলিবলৈ শিকাই দিছে ন? অঁ, শিকাইও দিলোঁ। কি কৈছে তেওঁলোকে? ইহঁতে ইংলিছত কৈ আছে, মই বুজি পোৱা নাই। মই এনেকুৱা এনেকুৱা দেখুৱাই শিকাই দিছোঁ। ভাল লাগিছে নে? অঁ, ভাল লাগিছে। অঁ, মোৰ খাংটো ল'লে, তাৰপিছত সিহঁতে ছিঙিলে, ময়ো ছিঙিলোঁ, সিহঁতকো ভাল লাগিলে, মোকো ভাল লাগিলে, ফটো উঠিলে, চেল্ফি ল'লোঁ সিহঁতৰ লগত, খুব ভাল লাগিলে। আৰু সিহঁতে মোৰ খাংটো ল'লে, মোৰ খাংটো লৈ সিহঁতেও পাত ছিঙিলে, ময়ো পাত ছিঙিলোঁ, সিহঁতে ফটো ল'লে, ময়ো ফটো ল'লোঁ, বহুত ভাল লাগিলে। আগতে দেখিছেনে এনে ওচৰৰ পৰা? নাই দেখা, আজি প্ৰথম, আজি প্ৰথম দেখিছোঁ। ক'ৰ পাইছে গম পায়? নাই, জাৰ্মানীৰ পৰা। অঁ, জাৰ্মানীৰ পৰা আহিছে। ভাল লাগিছে আপোনাৰ? ভাল লাগিছে। প্ৰথম পাইছে? অঁ, প্ৰথম পাইছোঁ। একেলগে পাত তুলিলে? অঁ, একেলগে পাত তুলিলোঁ। আপুনি পাত তুলিবলৈ শিকাই দিছে ন? অঁ, শিকাইও দিলোঁ। কি কৈছে তেওঁলোকে? ইহঁতে ইংলিছত কৈ আছে, মই বুজি পোৱা নাই। আপুনি মানে গম পাইছে আৰু পাত তুলিবলৈ? অঁ, শিকাই দিছে। অঁ, মই এনেকুৱা এনেকুৱা দেখুৱাই শিকাই দিছোঁ। ভাল লাগিছে নে? অঁ, ভাল লাগিছে। অঁ।